হেল্ল' এভৰিৱান, ৱেলকাম টু আসামিজ টেক। আৰু আজি মোৰ তেনেকুৱা একো কণ্টেণ্ট নাছিলে, গতিকে মই গেম প্লে কণ্টেণ্ট এটাকে তোমালোকৰ আগত দাঙি ধৰিলোঁ, আৰু এইটো হৈছে GTA 5। বাই দ্য ৱে, আজি এই ভিডিঅ'টো বনোৱাৰ মেইন মটিভ হৈছে যে মই এনেই গেম তোমালোকৰ দেখি চাই যে মই এপ্লিকেশ্যনৰ ৰিভিউ দিওঁ, কিন্তু আজি এটা নতুন আপডেট পালোঁ, গতিকে তোমালোকৰ আগত দাঙি ধৰিলে ভাল হ'ব বুলি মই এই ভিডিঅ'টো বনালোঁ। আৰু আপডেটটো হৈছে যে নকিয়া 3310 4G ভেৰিয়েণ্টত লঞ্চ কৰিলে আজি চাইনাত। আৰু 3310 কোনটো ফোনৰ কথা কৈছোঁ তোমালোকে জানাই, মষ্ট পপুলাৰ ফোন, আৰু স্ক্ৰীণত তোমালোকে দেখিব পাইছা এই ফোনটো, আৰু এইটো লঞ্চ কৰিলে 4G ভেৰিয়েণ্টত। গতিকে ইয়াৰ স্পেচিফিকেশ্যনসমূহ কিছুমান জানি লওঁ আহা। ইয়াত 2.4 ইঞ্চৰ ডিছপ্লে আহিব আৰু 240x320 পিক্সেলৰ ইয়াৰ ৰেজুলেশ্যন আহিব, আৰু 2 মেগাপিক্সেলৰ কেমেৰা আহিব, বেক কেমেৰা, আৰু 256 MB ৰেম আহিব, আৰু 1200 mAh বেটেৰী আহিব। গতিকে ইয়াৰ স্পেচিফিকেশ্যন ৱাইজ ইমানেই, কিন্তু ইয়াত সকলোতকৈ ডাঙৰ আমাৰ আগৰ সকলোৰে মৰমৰ প্ৰিয় যিটো স্নেক গেম আছিল, সেইটো ইয়াত ইনবুইল্ট আহিব। আগৰ ভেৰিয়েণ্টত ইয়াত অহা নাছিলে, গতিকে এইটো ভেৰিয়েণ্টত ইনবুইল্ট আহিব। তোমালোকেতো জানাই স্নেক গেম কোনটোৰ কথা কৈছোঁ, আমাৰ হয়তো সকলোৰে লৰালিকাল এই স্নেক গেমটোতে গৈছে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল, আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু যদি ভাল পাইছা ভিডিঅ'টো, তেতিয়াহ'লে লাইক এটা কৰি দিবা, আৰু পাৰিলে লগৰখিনিৰ লগত শ্বেয়াৰ কৰি দিবা, আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি দিবা। সৰু চেনেল, তোমালোকৰ মৰম পালে আগুৱাই যাম চাগে। গতিকে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।